মাহঁতৰ ঘৰত আৰু এতিয়া আমি ওলাই আহিছো সন্ধিয়া গোটেইখিনি এয়া পলিব এফালে জানমণি অকণমানি আমাৰ বেটি আৰু এফালে চুনুকান এফালে আমাৰ এজন আৰু এতিয়া মানে অকণমান ওলাই আহিছো আৰু সন্ধিয়া বহুত গৰম উঠিছে এডোখৰতে অকণমান ৰৈ দিলো মানে স্কুলখন আমাৰ মৰমৰ স্কুলখন দেখাবলৈ কাৰণ এইখনতে মই পঢ়িছিলোঁ অকণমান দেখাই দিলোঁ আগতে মই দেখাইছোঁ চকুতে কিবা আজি সোমালো বল বল বলা এতিয়া আমি চাহ খাম বুলি ভাবিছোঁ চাহ অকণমান বনাওঁগে মা গ'ল বৰ্তাহঁতৰ ঘৰলৈ বাৰু আমি বাকীকেইটা একদম বহি গ'ল বৰ্তাহঁতৰ ঘৰ বাকীকেইটা বহি আছোঁ আমি ইয়াত বহি আছোঁ চাহ বনাওঁগে এতিয়া চাহ তাক খাই আজৰি বাৰু চাহ খোৱাটো নেদেখুৱালোঁ মানে হাঁহিয়ে কিবা কিবি কৰি আছিলে কাৰণে দেখাবলৈ থাকি গ'ল মই তাইৰ লগত লাগি থাকোঁ আৰু এতিয়া তাই বাৰু খাই আছে আৰু এতিয়া আমি গোটেইকেইটা এনেকৈ বহি আছোঁ এইফালে ধুনুকণ পাপা সৰু ভাইটি আমিকেইটা এনেকৈ কৈ বিচনাতে বহি আছোঁ হেল্ল' চাহ তাহ খাই কৰি আজৰি বাৰু এতিয়া এতিয়া ভাইটিয়ে কিতাপ পঢ়ি আছে আৰু আমিও অকণমান ভিতৰতে লিখি আছোঁ মানে দুইজনী লিখি আছোঁ আৰু বেকগ্ৰাউণ্ডটো মন নকৰিব কিবা কিবি হৈ আছে আৰু এইবিলাক ঠিক ঠাক কৰিবলৈ আছে বহুত কিবা কিবি আৰু আপোনালোকৰ পূজাৰ কেনেকুৱা গৈছে বাৰু আমি চাবলৈ যাম আৰু কাইলৈ মানে চাই লওঁ কি হয় মানে ঘৰত আছোঁ যিহেতু আৰু কাইলৈ ৰাতিপুৱাতে ঘৰলৈ যাম ঘৰলৈ গৈ পেলাইহে পূজা চাবলৈ ৰাতি যাম চাগে ঘৰটো যিহেতু আইতাৰো গাটো ইমান ঠিক নাই দেউতাৰো গুৱাহাটীলৈ চাগে যাব পৰহিলৈ সেইকাৰণে যাওঁ নাযাওঁ আৰু সেইকাৰণে পূজা চাবলৈ যাওঁ নাযাওঁ ইমান সঠিক নহয় আৰু এইদিন মানে ইয়ালৈ পটককতে আহিবলগীয়া হ'ল মিষ্টাৰৰ ভাওনা কিবা মানে ভাওনা চাবলৈ গৈছিলে ঘৰত অকলে অকলে থাকিব নোৱাৰোঁ বাবে আমাক লগ ধৰিছিলে বাৰু ভাওনা চাবলৈ কিন্তু আমি নগ'লোঁ আৰু ক'ৰবাত বিয়া খাবলৈও গৈছিলে লগৰ কাৰোবাৰ আৰু সেইকাৰণে আমি ইয়ালৈ আহিব লগা হ'ল আৰু কাইলৈ যামগৈ বাৰু আজি যোৱা কথা আছিলে আজি কিন্তু মিষ্টাৰ ক'লে আজি নালাগে আজি থাকা আৰু কাইলৈ ৰাতিপুৱাতে যাব লাগিব ঘৰলৈ আৰু যদিও ঘৰলৈ আহিয়ে থাকোঁ পটককতে মানে আহি থকাই হয় কিন্তু তথাপিতো ঘৰলৈ আহিলে যাবলৈ মন নাযায় যদিও যাবলৈ মন নাযায় এনেকুৱা হয় মানে যিমান দিন থাকিলেও হেঁপাহ নপলায় আৰু নিজৰ ঘৰখন আৰু পাহৰিব পাৰি নেকি নহয় জানো আচলতে এতিয়া বাৰু কমেই থকাহি হয় আগতে কিন্তু মই অলপ দিন দিন থাকোঁহি আহিলে মানে খালি এতিয়া ঘনাই অহা হয় আগতে অলপ দিনৰ মূৰে মূৰে আহোঁ বাৰু প্ৰথমতে যেতিয়া আৰু প্ৰথম মইতো ডেৰ বছৰ দুবছৰ আহিবলৈ নাপালোঁ ঘৰলৈ আৰু এইখিনি কথা মই বেলেগ এটা ভিডিঅ'ত ক'ম বাৰু কিয় আহিব নোৱাৰিলোঁ কি কথা এইখিনি মই বেলেগ এটা ভিডিঅ' বনাই ক'ম আপোনালোকক আৰু হাঁহিৰ জন্ম হোৱাৰ পিছতহে মই মাহঁতৰ ঘৰলৈ আহিছোঁ আৰু যদিও মাহঁতৰ ঘৰখন বাঁহৰ কিবা কিবি হয় সদায় মাহঁতৰ ঘৰখন ভালেই লাগে বাৰু জন্মৰ পৰা যিখন ঘৰত ডাঙৰ দীঘল হৈছোঁ আৰু সেইখন ঘৰ বেয়া বুলি ক'ব নোৱাৰোঁ কেতিয়াও আৰু সেইকাৰণে আপোনালোক যিহেতু মোৰ নিজৰেই মানুহ আপোনালোকক মই সকলোবিলাক কওঁ আৰু দেখাওঁ যি হয় নহয় সেইকাৰণে আচলতে ভালকৈ বেয়া বা কিবা ধৰণে নল'ব সেইখিনিয়ে আৰু হাঁহিয়ে এতিয়া মামাহঁতৰ কিতাপ চাই আছে তাই আৰু মোৰ কাম অলপমান আছে এইখিনি কাপোৰ আছে জাপিবলৈ আছে এইখিনি কাপোৰ মা গৈছে বাৰু বৰ্তাহঁতৰ ঘৰলৈ আহিব অকণমান পাছতে তেওঁ কাম এটাত গৈছে আৰু
এতিয়া আমাৰ ঘৰলৈ মানে আলহী এজন আহিলে, আলহীজনক অকণমান দেখাওঁ বুলি ভাবিলোঁ, সেইকাৰণে ভিডিঅ'টো আকৌ ষ্টাৰ্ট কৰি দিলোঁ। অকণমান আপোনালোকক দেখাওঁ তেওঁ, দেখাই দিছোঁ। এয়া এফালে বহি আছে, তেওঁ মানে নামঘৰলৈ আহিছিলে, আমাৰ ঘৰত অকণমান সোমাই যাওঁ বুলি ভাবিলে, আমিও আছোঁ যিহেতু মানে বহুত দিন লগ পোৱা নাই, সেইবাবে তেওঁ এতিয়া পানী এগিলাচ খাইছে আৰু পটককৈ সোমাই গ'ল আৰু আমাৰ ঘৰত। ভাল লাগিলে লগ পাই, ভাত খাই দিলোঁ আৰু এতিয়া 10 বাজি গ'ল বাৰু, আৰু ভাত পানী খাই পেলাই এতিয়া শুই থাকিম। আৰু এইফালে মা বহি আছে আৰু ডাঙৰ ভাইটি পূজা চাবলৈ গ'ল বাৰু, সি আহি আছে বুলি কৈছে ফোন কৰি। তেতিয়াহ'লে কাইলৈ লগ পাম, এতিয়া বাই বাই, গুড নাইট। হেল্ল' গাইজ, গুড মৰ্ণিং। আৰু এতিয়া বাজিছে 6:40 আৰু মই উঠিছোঁহে বাৰু, উঠি পেলাই মোবাইলটো লৈ গোটেই বাহিৰলৈ আহিছোঁ। আৰু গাঁৱৰ পৰিৱেশ চাওকচোন, ইমানেই ধুনীয়া নহয়নে বাৰু, সেউজীয়া সবফালে সেউজীয়া, কিমান ধুনীয়া চাওকচোন। ভাবিছিলোঁ অকণমান ভিডিঅ' কৰিবলৈ আপোনালোকক দেখামগৈ, কিন্তু বৰষুণ আহিছে, বৰষুণ এটুক দুটুক পৰিছে। চাওকচোন একদম ৰাস্তাত কোনোৱে নাই, ইমান ধুনীয়া। সেইফালে এতিয়া বাৰু খুৰা ওলাই গৈছে, আৰু এইফালে চব এইফালে একদম পথাৰত ৰোৱা আছে এইবিলাক। পিছত কেতিয়াবা একদম গোটেই গাঁওখন মই দেখাম এদিন আহি পেলাই। আৰু চব এইখিনি আমাৰ গৰু একদম সেই তালৈকে আছে, এইটো হৈছে হাঁহৰ গঁৰাল, হাঁহ বাৰু ঢেৰ আছে দেই, কুকুৰাও আছে অলপ। গাঁৱৰ ঘৰত আৰু সকলোখিনিয়ে পাই নহয়, সেইকাৰণে ভাল লাগে। একদম গৰু মানে বহুতখিনি আছে ঘৰত। আহা আহা মাতি আহা, বৰষুণ দিছে আহা। আৰু ইয়াতে এটা ফুলৰ ট্ৰাপ আছে, কিন্তু মই ভালকৈ নাজানো এইটো কি ফুল, মায়ে এনেকৈ ৰাখিছে, কিন্তু ভাল লাগিছে, ধুনীয়া লাগিছে। আৰু আমাৰ ইয়াতে এজোপা তুলসী আছে, মায়ে ইয়াতে চাকি জ্বলায়। আৰু ইয়াতে মানি প্লেণ্ট আছে, মায়ে ইয়াতে ৰাখিছে, ভিতৰত ৰাখিবলৈ সুবিধা নাই সেইবাবে। আৰু তুলসীজোপা চাওকচোন কিমান ডাঙৰ, কিমান জোপোহা, আৰু মায়ে এনেকৈ ধুনীয়াকৈ ৰাখি লৈছে। আৰু এতিয়া মুখ হাত ধুই লওঁগৈ, আৰু মুখ ধুই চাহ তাহ খাই লওঁগৈ, খাই পেলাই কি কৰিম, মানে ঘৰলৈ যোৱা কথা আছে, সোনকালে যাবগৈ লাগিব, সোনকালে মানে তথাপিতো আৰু 10:30 এনেকুৱাত যাম। এয়া মা আৰু সৰু ভাইটি আৰু অকণমানিকৈ চব এইকেইটা কুকুৰা পোৱালি, আৰু সেইফালে ওলাইছে দুটা অকণমানি অকণমানি, সেইফালে আছে কুকুৰা হাঁহ গৰু ছাগলী। অঁ ছাগলীখিনি বাৰু মেলি দিলে, মই দেখালোঁ হয় ভাগে। আৰু গাঁৱৰ পৰিৱেশ কাৰ কাৰ ভাল লাগে বাৰু কওকচোন, মানে কমেণ্টত ক'ব আৰু কাৰ কাৰ ভাল লাগে। মোৰ কিন্তু যদিও মই সৰুৰ পৰা গাঁৱতে জন্ম, সৰুৰ পৰা ইমান ডাঙৰ হ'লোঁ গাঁৱতে, কিন্তু মোৰ গাঁওখনেই মোৰ ভাল লাগে আৰু বহুত মোৰ আপোন নিজৰ গাঁওখন, সেইবাবে আপোনালোককো অকণমান দেখাই দিছোঁ ইটো সিটো। সকলোবিলাক বাৰু দেখাব পৰা নাই, তথাপিতো অকণমান অকণমান, আৰু আগতেও অকণমান অকণমান তেনেকৈ দেখাইছোঁ। এদিন কিন্তু এটা ভিডিঅ' বনাম, আৰু ভিডিঅ'টো আমাৰ যিটো মেইন ৰাস্তাৰ পৰা সোমাই আহে তাৰ পৰা ভিডিঅ' কৰি একেবাৰে লাষ্টলৈকে দেখাম। লাষ্টলৈকে হয়তো নোৱাৰিব পাৰোঁ, কিন্তু তথাপিতো যিমান পাৰোঁ আপোনালোকক দেখাম। আৰু এয়াৰ ৰাতিপুৱাৰ চাহকাপ, এখন জেলেপিৰ সৈতে লৈছোঁ, পূজাৰ জেলেপি বুলি ৰাতিপুৱাই লৈ লৈছোঁ, খাই লওঁ। হেল্ল', এতিয়া 10 বাজিবোৰে হ'ল আৰু বহুত দিনৰ মূৰত এটা কাম কৰিলোঁ আজি, বহুত বছৰৰ মূৰত, আচলতে বহুত দিনৰ মূৰত নহয়। এইখিনি দেখিছে নহয়, এইখিনি মুচিলোঁ আজি মাটি দি পেলাই, বহুত দিন মোচা নাছিলোঁ, আজি অকণমান কিবা কিবি নিচিনা লাগিছিলে, তথাপিতো মুচিলোঁ বাৰু। এইফালৰ বান্দা দুখন, এইফালে ভিতৰ,
অৱশ্যে আমনি নালাগিলে, মুচি বাৰু ভালেই লাগিলে। বহুত বছৰৰ মূৰত মুচিছোঁ, কমেও 4-5 বছৰৰ মূৰত, মানে 4 বছৰ আৰু, কাৰণ বিয়া হোৱাৰ পৰা তেনেকৈ মচা হোৱা নাই। ঘৰলৈ আহি মানে আজি পটককৈ মুচিবলৈ মন গ'ল, অকণমান লেতেৰা হৈ থকা দেখিলোঁ, মায়ে ক'লে মুচিব দিম মোক, আৰু সেইকাৰণে মুচিলোঁ আৰু, ভাল লাগিলে বাৰু। আপোনালোকক বস্তু এটা দেখাবলৈ থাকি গৈছিলে, এইখন মাৰ তাঁতৰ শাল, তাত লগাই থৈছে বাৰু গামোচা। এইখিনি মানে গামোচাখিনি তেওঁ ববলৈ সময়ে পোৱা নাই তেনেকৈ লগোৱা, আৰু দিন মানে হ'ল আৰু কমেও 2-3 মাহ হৈ গ'ল, মানে তেওঁ ববলৈ সময় নাপায় কাৰণে ৰৈ গৈছে। তথাপিতো বাৰু এখন দুখনকৈ বৈ আছে। মই কিন্তু মায়ে ইমান তাঁত ব'লে যদিও মই তাঁত ব'ব আজিলৈকে নাজানিলোঁ, মানে মাকোটোৱে মাৰিব নাজানো, বাকী বাদি দিয়ক। মাৰ এইটো যতৰ সকলোবিলাকে আছে দেখিছে, গাঁৱৰ ঘৰ হ'লেও। আৰু এতিয়া 10:00 বাজি গ'ল, ধনিয়া মই কৈছিলোঁ, এতিয়া 11:00 বাজিবই হ'ল, আৰু মই আহিছোঁ পলিবহঁতৰ ঘৰলৈ গা ধুবলৈ। মানে আমাৰ ঘৰত পাপাই গা ধুই আছে আৰু মায়েও কিবাকিবি কৰি আছে, সেইকাৰণে ইহঁতৰ ঘৰতে ধুবলৈ আহিছোঁ এতিয়া। আৰু গাটো ধুই পেলাই কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, আৰু ঘৰতে ঘৰলৈকে যামগৈ বাৰু আৰু অকণমান পাছত। এইখিনিতে কাপোৰখিনি লৈ আহিছোঁ আৰু এটা বাল্টিং আনিছোঁ। আৰু আমাৰ আৰু পলি মাতটো জানেই নহয়, তেৰ তেৰকৈ একদম বহুত দূৰ পায়গৈ যে, সেই যেন দেখিছেনে একদম মানে তেৰ তেৰকৈ মাত বহুত দূৰলৈ যায়। আপোনালোকক এটা বস্তু দেখাইছোঁ দেই, এইটো দেখিছে নাই বাৰু, এইটো একদম টেকেলি কণ্ডু আমাৰ দিদিকণ। এতিয়া চাহ অকণমান খাই লৈছোঁ, গিলাচতে দিছে দেই চাহ, আৰু এতিয়া ভাত পানী খাই উঠিলোঁ, ভাত খোৱা নেদেখুৱালোঁ আৰু, গা পা ধুই ভাত পানী খালোঁ, খাই লৈ আমি মায়ে খাই আছে বাৰু, আমি এনেকৈ ঢাৰি পাৰি গোটেইকেইটা শুই কৈ আছে আৰু, আমিও অকণমান অকণমান জিৰাম, তাৰপিছতহে ঘৰলৈ যাম। এইখিনি আমাৰ চুনুকণ, বাবু আৰু ধুনুকণ, আৰু মই এটা শিলিখা খাই আছোঁ, তামোল নাই খোৱা, তামোল খাম আৰু অকণমান পাছত, মানে কাটিলে এতিয়া নাই খোৱা বাৰু। ইয়াতে বহি আছোঁ, মানে চুনুকণ হৈ গ'ল, পলিক ফোন কৰিলোঁ, পলিক মাতিলোঁ, চুনুকণে বোলো উৎপাত কৰিছে চাহি, আৰু তাই একদম মানে দৌৰি আহিছে, মই দেখাইছোঁ সেইজনী দেখিছে নাই, একদম দৌৰি আহিছে এফালে ছোৱালীজনী শুলেই। আৰু এতিয়া বাজিলে 12:30, আমি ওলাই মেলি হৈ গ'ল বাৰু ঘৰলৈ, আৰু এতিয়া আৰু যাওঁগৈ, আৰু ফাইনেলি ঘৰ আহি পাই গ'লোঁ। ঘৰ আহি পাই লগালগ হাঁহি মানে আহি থাকোঁতেই তাই টোপনি গৈছিলে, আৰু সেইকাৰণে তাই শুলে এতিয়া, আৰু ময়ো কাপোৰ কানিকেইটা ঠিক কৰি মেলি নিজেও কাপোৰ সলাই মেলি লৈ এতিয়া ভাবিলোঁ ভিডিঅ'টো যিহেতু ষ্টাৰ্ট কৰিছিলোঁ ঘৰত থাকোঁতে, আৰু বৰ বিশেষ দীঘলাই নাথাকোঁ, মানে ঘৰত আৰু ঘৰৰ ভিডিঅ' আৰু ইয়াত কৰা ভিডিঅ' একেলগে লগ পাই দিওঁ, যিমানেই সৰু হওক লাগে ডাঙৰ হওক, আজিকালি মই ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভাল লাগে শেষলৈকে চাব, ভিডিঅ'টো স্কিপ নকৰাকৈ, আৰু লাইক এটা কৰিব, কমেণ্ট এটা কৰিব, তেতিয়াহে মোৰ ভাল লাগে। আৰু আপোনালোকে অকণমান সঁহাৰি জনালেহে মোৰ ভিডিঅ'বিলাক বনাবলৈ বেছি আগ্ৰহী হৈ যাওঁ আৰু ভাল লাগে, নহয় জানো? তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, বাই বাই।